দীপজ্যোতি শৰ্মাৰ দ্বাৰা ৰচনা আৰু প্ৰাণজিৎ দাসৰ আবৃত্তিৰে ব্যৰ্থ প্ৰেম। ভগ্ন হৃদয়ৰ শব্দ যেতিয়া অশ্ৰু হৈ নিগৰি, তেতিয়া সেই আন ব্যৰ্থ প্ৰেমত বলৰ দৰে সুৰামত্তা মদৰ বটলটো হাতত লৈ পাগলৰ দৰে চিঞৰি ফুৰা এজন নিথৰুৱা ব্যৰ্থ প্ৰেমিক শৰীৰ। ব্যৰ্থ প্ৰেমৰ বাবে আজি মদৰ গন্ধ নোযোৱা ভদ্ৰ সমাজৰ মই অভদ্ৰ প্ৰেম। চহৰৰ মায়াবী ৰাজপথৰ দাঁতিত কান্দনত ভাঙি পৰা চকু পানীৰ টপালবোৰ মুচিবলৈ আজি কোনো নাই। নিথৰুৱা পুত্ৰৰ বিষাদৰ এই চকু পানীবোৰে যেন নিশাৰ আকাশত ভটা তৰাটো হৈ উজলি থকা মাৰ মনটোৱে কষ্টত যেন উচুপি উচুপি কান্দিবলৈ ধৰিছে। এই অন্ধ প্ৰেমৰ জীৱনটো যেন চিৰকালৰ বাবে উৰি গুচি গ'ল নিশাৰ আকাশত ভটা তৰাটো হৈ উজলি থকা আইচ অচৰলৈ। ধন্যবাদ।